অসমৰ প্ৰথমখন কলেজ ৰাজস্থানৰ মানুহৰ মাটিত হৈছিল। ভুল নুবুজিব, এয়া আমাৰ কথা নহয়। ৰাজস্থানী মানুহৰ মাটিত স্থাপন হৈছিল প্ৰথমখন কলেজ, এই মন্তব্য কৰিছে এবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজস্থানত নিৰ্বাচনী প্ৰচাৰ চলাই আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, আৰু তাৰ মাজতেই এইবাৰ ৰাজস্থানৰ নিৰ্বাচনী প্ৰচাৰ সভাৰ মাজতেই এই মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যে ৰাজস্থানী মানুহৰ ভূমিতে প্ৰথমখন কলেজ স্থাপন হৈছিল অসমত। অৰ্থাৎ অসমৰ প্ৰথমখন কলেজ কটন কলেজ। কটন কলেজ যিহেতু 1901 চনত স্থাপন কৰা হৈছিলে, আৰু কটন কলেজ ৰাজস্থানী মানুহৰ ভূমিত স্থাপন কৰা হৈছিলে, এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এই তথ্য আগবঢ়াইছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজস্থানত। জনাইছোঁ অধিক খবৰ। অসমৰ প্ৰথমখন মহাবিদ্যালয় ৰাজস্থানী মানুহৰ মাটিত স্থাপন হৈছিল, অৰ্থাৎ কটন কলেজ ৰাজস্থানী মানুহৰ মাটিত হৈছিলে। নাম লোৱা নাই যদিও তেওঁ এই মন্তব্য কৰিছে। দেশৰ প্ৰতিটো প্ৰান্তত ৰাজস্থানী মানুহে বিদ্যালয় মহাবিদ্যালয় স্থাপন কৰিছে, অধিকাংশ ৰাজস্থানী মানুহে স্থাপন কৰিছে। ৰাজস্থানী মানুহে ভাৰতক মাক বুলি, ভাৰতক মা বুলি পূজা কৰে। ৰাজস্থানী মানুহ য'তেই যায় তাতেই দেশ একত্ৰিত কৰে, এই মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু অসমৰ প্ৰথমখন মহাবিদ্যালয় অৰ্থাৎ কটন কলেজ ৰাজস্থানী মানুহৰ মাটিত স্থাপন কৰা বুলি এই তথ্য আগবঢ়াইছে এইবাৰ ৰাজস্থানত। এই মন্তব্য কৰিছে ৰাজস্থানত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁৰ মন্তব্য আগবঢ়াইছো। राजस्थान का लोगों का जमीन से ही बना है, और ये असम का बात नहीं, देश का कोने कोने में जाके राजस्थानी समाज ने स्कूल बनाया है, हॉस्पिटल बनाया है, भारत माँ को आगे बढ़ाने का काम किया है। राजस्थान देश को जोड़ता है। राजस्थान गुजराती, राजस्थानी, असमिया का राजनीति नहीं करता है, राजस्थान भारत माँ का पूजा करता है। ये फेरों का भूमि है। गहलोत जी, आप नरेंद्र मोदी को साहेब गुजराती बोलिए, लेकिन नरेंद्र मोदी राजस्थानी लोगों का दिलों में बैठता है। सारे लोगों का दिलों में नरेंद्र मोदी होते हैं। राजस्थान का लोग देश में जाते हैं, देश को जोड़ता है। हमारा असम में भी पहला कॉलेज राजस्थान का लोगों का जमीन से ही बना है, और ये असम का बात नहीं, देश का कोने कोने में जाके राजस्थानी समाज ने स्कूल बनाया है, हॉस्पिटल बनाया है, भारत माँ को आगे बढ़ाने का काम किया है।